Namaskar, Ishan News Koo mai Amar Gogoi apnalokok swagatam janaisu. Akham sarkar bibhinna nigam nikar adhyaksha upadhyaksha niyukti pray sampurna hol. Ei niyukti bilak sampurna rajnitik jodio bohu nigam nikar adhyaksha upadhyaksha naam janiboloi raije agrohare bat sai thake. Sanskritik jagotor babe duta tene bibhag ase. Eta hol Jyoti Chittaban Film Studio Society aru antu hol Akham Rajik Cholochitra Bitto aru Unnoyon Nigam. অসমৰ সাংস্কৃতিক জগতখনে এই দুটা বিভাগৰ পৰা ইতিবাচক কাম আশা কৰে যদিও বহুকাল এই নিকায় দুটা বগাহাটীত পৰিণত হৈ আছিল তথাপি কিন্তু সাংস্কৃতিক জগতে আশা কৰে ভাল কাম হওক সাংস্কৃতিক জগতখনৰ বাবে উন্নয়নমূলক কাম কৰক এই দুটা বিভাগে সাধাৰণতে ৰাজনৈতিকভাৱে নিযুক্তি পোৱা অধ্যক্ষ উপাধ্যক্ষসকলে ৰাজনীতিৰ বাহিৰলৈ গৈ কাম কৰিবলৈ সাহস নকৰে কিন্তু এওঁলোকে যদি কৰো বুলি ভাবে বহু ইতিবাচক কাম কৰিব পাৰে এই ক্ষেত্ৰত আমি জ্যোতি চিত্তবন ফিল্ম ষ্টুডিঅ সোসাইটি আৰু অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমৰ কথা আলোচনা কৰিব পাৰোঁ সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকা আৰু বহুকেইজন পুৰুধা সাংস্কৃতিক ব্যক্তিৰ প্ৰচেষ্টাত জ্যোতি চিত্তবনৰ জন্ম হৈছিল জন্ম লগ্নতে জ্যোতি চিত্তবনে আশাৰ বতৰা কঢ়িয়াই লৈ আনিছিল কাৰণ দেশৰ ভিতৰতে প্ৰথমটো চৰকাৰী ফিল্ম ষ্টুডিঅ আছিল জ্যোতি চিত্তবন এক নতুন দিগন্তৰ আশাত অসমৰ সাংস্কৃতিক জগত উজ্জীৱিত হৈ পৰিছিল কিন্তু বিভিন্ন কাৰণত জ্যোতি চিত্তবনে জ্যোতি হেৰুৱাবলৈ আৰম্ভ কৰে হতাশাজনক সেই কাৰণবোৰ আমি আজি আলোচনা কৰিবলৈ নাযাওঁ কিন্তু এটা কথা অনুকিয়াব লাগিব এটা সময়ত জ্যোতি চিত্তবনৰ কৰ্মচাৰীয়ে বছৰ বছৰ ধৰি দৰমহা পোৱা নাছিল এনে এটা বগাহাটীক পবিত্ৰ মাৰ্ঘেৰিটা অধ্যক্ষ হৈ আহি এটা গতি প্ৰদান কৰি গ'ল অৰ্থাৎ মন থাকিলে কাম কৰিম বুলি ভাবিলে ৰাজনৈতিক বাদ দিও কিছু কাম কৰিব পাৰি যোৱা প্ৰায় দুবছৰকাল মহামাৰী কোভিডে আমাৰ ৰাজ্যখনকে কেৱল নহয় সমগ্ৰ পৃথিৱীতে নেতিবাচক প্ৰভাৱ পেলাই গ'ল মহামাৰীয়ে অসমৰ সাংস্কৃতিক জগতখনকো বেয়াকৈ জোকাৰি গ'ল বহু কাৰিকৰী শিল্পী অভিনেতা অভিনেত্ৰীয়ে বিকল্প বিচাৰিব লগা হ'ল আৰ্থিক দুৰৱস্থাই সৰভাগকে কুঙা কৰি থৈ গ'ল এনে অৱস্থাত সাংস্কৃতিক জগতে বিত্ত নিগম আৰু জ্যোতি চিত্তবনলৈ আশাৰে বাট চাইছিল যদিও বহু ক্ষেত্ৰত আশাহত হয় এই পৰিস্থিতি এতিয়া প্ৰায় অৱসান ঘটিছে হকাহ পোৱা এনে এটা পৰিৱেশত জ্যোতি চিত্তবনৰ অধ্যক্ষ হিচাপে সংগীত শিল্পী বিদ্যাসাগৰ আৰু বিত্ত নিগমৰ অধ্যক্ষ হিচাপে গায়ক হিমান্ত শেখৰে দায়িত্ব গ্ৰহণ কৰিছে দুয়োজনে সংগীতৰ জগতত দীৰ্ঘদিন ধৰি কাম কৰি আহিছে ইয়াৰ উপৰিও অসমৰ সাংস্কৃতিক জগতৰ আন এজন অভিজ্ঞ কৰ্মী সুনীল ৰাজকোঁৱৰে জ্যোতি চিত্তবনৰ উপাধ্যক্ষ হিচাপে নিযুক্তি পাইছে ইও এক সাংস্কৃতিক জগতৰ বাবে ইতিবাচক খবৰ কোভিডে সাংস্কৃতিক জগতখনলৈ স্থিৰতা কঢ়িয়াই আনিছিল চিনেমা সংগীত ভ্ৰাম্যমান থিয়েটাৰ নাটকৰ ক্ষেত্ৰলৈ আহি পৰা নিৰৱতাক কেনেকৈ গতিশীলতা প্ৰদান কৰিব বিদ্যাসাগৰ আৰু হিমান্ত শেখৰে এইখিনিতে অসম ৰাজ্যিক চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমত এভুমুকি মাৰিব লাগিব আৰম্ভণিৰে পৰা বিত্ত নিগম পৰিগণিত হৈ আহিছে বগাহাটী হিচাপে উপযুক্ত পৰিকল্পনা আৰু প্ৰতিভাসম্পন্ন নেতৃত্বৰ অভাৱত বিত্ত নিগমে এটাও কাম ভালদৰে ৰূপায়ণ কৰিব পৰা নাই বিভিন্ন সময়ত নিগমটোৱে প্ৰযোজনা কৰি অহা চিনেমাসমূহে সদায় লোকচান ভৰি আহিছে চিনেমা নিৰ্মাণ আৰু বিতৰণৰ ক্ষেত্ৰত বিভাগটো কোনোদিনে সফল হোৱা নাই কাৰণ তেনেধৰণৰ ফলপ্ৰসূ পৰিকল্পনা বিভাগটোৱে যুগুতাই উলিয়াব পৰা নাই আজি পৰ্যন্ত ফলত লাখ লাখ টকা খৰচ কৰি নিৰ্মাণ কৰা চিনেমাসমূহ কাৰ্যালয়ত বাকচৰ ভিতৰত বন্দী হৈ থাকিবলগা হৈছে ইয়াৰ আগৰজনা অধ্যক্ষ অভিনেতা যতীন বৰাই বিত্ত নিগমৰ এটাও কাম ভালদৰে সম্পন্ন কৰিব নোৱাৰিলে বিত্ত নিগমক গতিশীল কৰাটো দূৰৰে কথা বিত্ত নিগমতে থকা অসমীয়া চিনেমাৰ সংগ্ৰহালয়টোকো উন্নত ৰূপ দিয়াত ব্যৰ্থ হয় যতীন বৰা কাৰ্যালয়লৈ অহা যোৱা কৰোঁতে হয়তো তেওঁৰ কাম সীমিত আছিল বিত্ত নিগমৰ আটাইতকৈ ডাঙৰ ব্যৰ্থতাটো হ'ল তেওঁলোকে প্ৰযোজনা কৰা চিনেমাসমূহ ৰাইজৰ আগলৈ উলিয়াই আনিব নোৱাৰাটো এই কাৰ্য এতিয়াৰ নহয় এই পৰম্পৰা জন্মলগ্নৰ পৰা আছে এই পৰম্পৰাক এইবাৰ হিমান্ত শেখৰে ভাঙিব পাৰিবনে সেয়া এক লাখটকীয়া প্ৰশ্ন পবিত্ৰ মাৰ্ঘেৰিটে জ্যোতি চিত্তবনক কিছু গতিশীলতা প্ৰদান কৰি গ'লেও এতিয়াও কৰিবলৈ বহু কাম বাকী আছে আজিও জ্যোতি চিত্তবনে বৃহৎ সংখ্যক চিত্ৰ নিৰ্মাতাক আকৰ্ষণ কৰিব পৰা নাই অসমৰ চৰকাৰী ফিল্ম ষ্টুডিঅ'টো আজিও স্বয়ংসম্পূৰ্ণ হৈ উঠা নাই প্ৰযুক্তিগত দিশত জ্যোতি চিত্তবন এতিয়াও কেঁচুৱা এই ক্ষেত্ৰত হায়দৰাবাদৰ ৰামোজী ফিল্ম ষ্টুডিঅ'ক চকুৰ আগত ৰখা ভাল তেনে এটা সম্ভাৱনা জ্যোতি চিত্তবনৰ আছিল এতিয়াও সময় শেষ হৈ যোৱা নাই
বিদ্যাসাগরে যদি চেষ্টা করে জ্যোতিষিত্তবনক এই ক্ষেত্রত এখোজ আগুয়াই লৈ যাব পাৰে। জ্যোতিষিত্তবনৰ উদ্বোধনীৰ দিনা তাত অংশ লওয়া বহুকেইজন গুণী ব্যক্তিয়ে আশা কৰিছিল জ্যোতিষিত্তবনে উত্তৰ পূবৰ সকলো চিনেমা নির্মাতাকে আকোৱালি ল'ব। এনেধৰণে আশা কৰা ব্যক্তিৰ ভিতৰত আমাৰ গৌৰৱ ডক্টৰ ভূপেন হাজৰিকাদেৱো আছিল। কিন্তু পৰিতাপৰ কথা, জ্যোতিষিত্তবনে সেই আশা আজিও পূৰণ কৰিব পৰা নাই। উত্তৰ পূব বাদেই জ্যোতিষিত্তবন সদায় গুৱাহাটী কেন্দ্ৰিক হৈ থাকিল। কি কি কাৰণত জ্যোতিষিত্তবনে বৃহৎ সংখ্যক চিত্ৰ নিৰ্মাতাক আকৰ্ষণ কৰিব পৰা নাই, সেই বিষয়সমূহ অধ্যক্ষ বিদ্যাসাগৰে চালি জাৰি চোৱা উচিত। তাৰোপৰি নতুনকৈ আৰম্ভ হোৱা গুৱাহাটী আন্তঃৰাষ্ট্ৰীয় চিনেমা মহোৎসৱ কোভিডৰ বাবে বন্ধ হৈ আছিল। চিনেপ্ৰেমীক আকৰ্ষণ কৰা এই মহোৎসৱ পুনৰ কেনেকৈ আৰম্ভ কৰিব পাৰি সেই বিষয়েও অধ্যক্ষজনে চিন্তা চৰ্চা কৰা উচিত, কাৰণ আন্তঃৰাষ্ট্ৰীয় চিনেমা মহোৎসৱ এটা নিয়াৰিকৈ পাতিবলৈ যথেষ্ট সময়ৰ প্ৰয়োজন। যদি ইয়াক আৰম্ভ কৰে এতিয়াৰ পৰাই প্ৰস্তুতি চলাব লাগিব। চলচ্চিত্ৰ বিত্ত আৰু উন্নয়ন নিগমেও কথাবোৰ নতুনকৈ ভবা উচিত। কেৱল চিনেমা প্ৰযোজনাতে নিজকে আবদ্ধ নাৰাখি চিনেমাৰ বিতৰণৰ ক্ষেত্ৰতো নতুন চিন্তা চৰ্চা কৰিব লাগে। বিত্ত নিগমে প্ৰযোজনা কৰা মৃদুল গুপ্তাৰ টি আৰ পি চিনেমাখন কেইজন দৰ্শকে চাবলৈ পালে। প্ৰয়াত আব্দুল মজিদে পৰিচালনা কৰা 7 নম্বৰৰ সন্ধানত বাকচৰ ভিতৰতে আবদ্ধ হৈ থাকিল। বৰ্তমানে নিৰ্মাণ হৈ থকা বিত্ত নিগমে প্ৰযোজনা কৰা চিনেমাকেইখন ৰাইজে চাবলৈ পাবনে, সেয়া 1 লাখ টকীয়া প্ৰশ্ন। ৰীমা বৰা, সুৰজ দৰা, সঞ্জীৱ হাজৰিকা নিঃসন্দেহে প্ৰতিভাৱান পৰিচালক, কিন্তু তেওঁলোকৰ সৃষ্টিসমূহ ৰাইজে যদি চাবলৈ নাপায় তেন্তে বনাই কি লাভ? গতিকে বৰ্তমানৰ অধ্যক্ষ সীমান্ত শেখৰে কথাবোৰ নতুনকৈ ভাবক, নতুনকৈ চিন্তা কৰক, পৰম্পৰাগত চিন্তা ধাৰণা এৰি নতুনকৈ চিন্তা কৰক যে ইয়াক কেনেকৈ উন্নত কৰিব পাৰি। যতীন বৰাৰ ক্ষেত্ৰত সততে অভিযোগ উঠিছিল, তেওঁ যিবিলাক মানুহৰ পৰা উপদেশ লৈছিল তেওঁলোকৰ সৰহ ভাগৰে কোনো ভীষণ নাছিল, এলান্ধুকলীয়া চিন্তাধাৰাই তেওঁলোকক আৱৰি আছিল। নতুন প্ৰজন্মৰ বাহক হিচাপে সীমান্ত শেখৰে এই বাধাবোৰ অতিক্ৰম কৰিব লাগিব। বিত্ত যোগানতে কামবোৰ শেষ নকৰি উন্নয়নৰ ফালেও চকু দিয়ক সীমান্ত শেখৰে। বিদ্যাসাগৰ আৰু সীমান্ত শেখৰৰ সন্মুখত দীঘলীয়া পথ পৰি আছে। এই পথেৰে তেওঁলোক কেনেদৰে অগ্ৰসৰ হয় তাৰ ওপৰতে নিৰ্ভৰ কৰিব দুয়োটা নিগমৰ ভৱিষ্যত, লগতে তেওঁলোকৰো ব্যক্তিগত ৰাজনৈতিক ভৱিষ্যত। ধন্যবাদ।